কাজিৰঙাত এতিয়া যেন কাৰো উশাহ ল'বলৈও সময় নাই, সকলো মাথো ব্যস্ত, কাৰণ কাজিৰঙালৈ আহি আছে এজন বিশেষ অতিথি। এই অতিথিজন আন কোনো নহয়, তেওঁ হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। অহা 8 মাৰ্চত কাজিৰঙালৈ আহিব নৰেন্দ্ৰ মোদী। নিৰ্বাচনী ব্যস্ততাৰ মাজতো আহিব কাজিৰঙাৰ শোভা উপভোগ কৰিবলৈ। কাজিৰঙাৰ ফাগুন চাবহি প্ৰধানমন্ত্ৰীয়ে, আনন্দ ল'ব কাজিৰঙাৰ বিনন্দীয়া ৰূপৰ। 9 মাৰ্চত হাতী চাফাৰী, জীপ চাফাৰী কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া 8 তাৰিখে কাজিৰঙাত ৰাত্ৰি নিবাস কৰিব। ৰাতিপুৱা কাজিৰঙা অভয়াৰণ্যত তেখেতে যাব আৰু কাজিৰঙাখন তেওঁ চাব। 9 তাৰিখে তেখেতে বিয়লি লাচিত বৰফুকনৰ মূৰ্তি, যাক আমি সাহসিকতা, যেনেকৈ বল্লভভাই পেটেলৰ মূৰ্তিটোক ষ্টেচু অৱ লিবাৰ্টি বুলি কয়, আমি লাচিত বৰফুকনৰ মূৰ্তিটোক ষ্টেচু অৱ ভেলোৰ বুলি কৈছোঁ। সাহসৰ প্ৰতিমূৰ্তি, সাহসিকতাৰ প্ৰতিমূৰ্তি, সেই সাহসিকতাৰ প্ৰতিমূৰ্তিটোৰ শুভ উদ্বোধন কৰি তেওঁ যোৰহাটত এখন ৰাজহুৱা সভাত ভাগ লৈ সন্ধিয়া পশ্চিমবংগলৈ উৰা মাৰে। প্ৰধানমন্ত্ৰীৰ আগমনক লৈ এতিয়া কাজিৰঙাত সকলো ব্যস্ত, নতুনকৈ ৰং দিয়া হৈছে সকলোতে। নতুনকৈ নিৰ্মাণ কৰা হৈছে পথ, বোকাখাটৰ পানবাৰীত নিৰ্মাণ কৰা হৈছে অস্থায়ী হেলিপেড। হেলিপেডৰ পৰা পোনে পোনে কহৰাৰ আৰক্ষী অতিথিশালালৈ আহিব প্ৰধানমন্ত্ৰী। প্ৰশাসনৰ ফালৰ পৰা ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে। কিছুদিন পূৰ্বে লক্ষদ্বীপত প্ৰধানমন্ত্ৰীৰ অৱসৰ বিনোদনে যথেষ্ট চৰ্চা লাভ কৰিছিল। তাৰ পাছতেই লক্ষদ্বীপলৈ পৰ্যটকৰ সংখ্যাও যথেষ্ট বাঢ়িছে। প্ৰধানমন্ত্ৰীগৰাকীৰ কাজিৰঙা ভ্ৰমণে কাজিৰঙা তথা অসমৰ পৰ্যটনক সহায় কৰিব বুলি আশা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ভাৰতৰ মোৰ নলেজত, মই সৰুৰ পৰা ডাঙৰ হোৱাত আজিলৈকে কাজিৰঙাত তেনেকৈ কোনোবা প্ৰধানমন্ত্ৰী গৈছে নে নাই যোৱা মই চাব লাগিব, কিন্তু মোৰ মনত পৰা তেনেকুৱা নাই। আৰু কাজিৰঙাত ৰাতি থকাও মোৰ মনত নাই। মোদী ডাঙৰীয়াৰ এই ভ্ৰমণ অসমক পৰ্যটনৰ মানচিত্ৰত লৈ যোৱাত এটা মাইলৰ খুঁটা হ'ব। প্ৰধানমন্ত্ৰীগৰাকীক আদৰাৰ বাবে ব্যাপক প্ৰস্তুতি কৰিছে বিজেপিয়ে। হেলিপেডৰ পৰা কহৰালৈকে প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনাব 15,000 লোকে। নিউজ ডেস্ক, ৰিপৰ্ট এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।